এবার কয়লা মাফিয়ার লিস্টে নাম উঠে এলো প্রাক্তন সেনা আধিকারিক পরশুরাম এবং তার দুই ভাই তারজেন ও সাজেনের তাদের সঙ্গে রয়েছেন তিন নম্বর মুলুং গ্রামের বাসিন্দা চাংলুং লাংচে এই চারজন মিলে কয়লার খনিতে প্রবেশ করা প্রতিটি পকলেন থেকে এন্ট্রির নামে ষাট হাজার টাকা করে আদায় করছে মার্গেরিটা লিডু কলিয়ারি গাঁও পঞ্চায়েতের বোমগাড়ার চাংলুং লাংচি এর ঘরে বসেই পকলেন থেকে অবৈধ কয়লার এই বৃহৎ পরিমাণ টাকা আদায় করা হয় এই টাকা আদায় করা হচ্ছে গ্রাম উন্নয়ন সমিতি রাস্তা মেরামতি এবং বিভিন্ন দল ও সরকারি কর্মকর্তাদের নাম করে তবে এই টাকা আদায় করা হচ্ছে অরুণাচল প্রদেশের এক নম্বর এবং দু নম্বর ফিনবিরো গ্রামের অবৈধ কয়লা সংগ্রহকারী পকলেন থেকে ফিনবিরো গ্রামের এই দুটি অংশই আসামের মানচিত্রে ছিল কিছু লোকের এন্ট্রির টাকা আদায়ের জন্যই এই গ্রামটিকে অরুণাচল প্রদেশে অন্তর্ভুক্ত করা হয় দুই রাজ্যের আধিকারিকরাও জানেন কেবল অবৈধ টাকার লোভে একটি বৃহৎ গ্রামকে অরুণাচল প্রদেশে অন্তর্ভুক্ত করা হয়েছে এদিকে দু সালের নভেম্বর থেকে দু সালের মার্চ পর্যন্ত বিয়াল্লিশ হাজার অবৈধ কয়লার ট্রাক এবং ট্রেলার জাতীয় সড়ক তিনশো দিয়ে কয়লা সরবরাহ করেছে এর জন্য সরকারকে হারাতে হয়েছে চার হাজার দুই শত কোটি টাকার রাজস্ব এসব কয়লা টিপিং লেখাপানি লিডু বরগোলাই নামদাং এবং কলিয়ারি অঞ্চল থেকে তোলা হয়েছে কিন্তু আশ্চর্যের বিষয় হল আসামের মুখ্যমন্ত্রী আসাম পুলিশ এবং আসামের বনমন্ত্রীর চোখে এসব অবৈধ কয়লা খনন পড়েনি কংগ্রেস সরকারের সময়েও কয়লা চুরি হয়েছিল কিন্তু বর্তমান বিজেপি নেতৃত্বাধীন সরকারের সময়ে দিনে রাতে সিন্ডিকেটের নামে চলছে কয়লা ডাকাতি মার্গেরিটায় চলে আসা এসব অবৈধ কয়লা খনন নিয়ে ক্ষোভ প্রকাশ করেছেন বেসরকারি সংস্থা গ্রিনবার্ড সোসাইটির সাধারণ সম্পাদক দেবজিৎ মরান তিনি বলেন আসামের মুখ্যমন্ত্রীর চোখে বিশে উত্তৰ পূৰ্বাঞ্চল ক'ল ইণ্ডিয়া লিমিটেডৰ অধীনে চলা অবৈধ কয়লা খনন কোনো চিণ্ডিকেট নাই অথচ ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰ সহ ক'ল ইণ্ডিয়া লিমিটেড মাৰ্কেটিটাকে হাৰাতে হ'ল টকাৰ ৰাজস্ব মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াল এটা পোনপটীয়া প্ৰশ্ন কৰিব বিচাৰিছোঁ মাৰ্কেটাত লিডু আৰু লেখা পানীত যি অবৈধ মুক্ত কয়লা খনন হৈ আছে পাটকাই পৰ্বতত ঢিং পাটকাই ৰিজনত সেই কয়লা মুক্ত খনৰ ও ওপৰত আপোনাৰ মন্তব্য কি ইমানখিনি যে অবৈধ কয়লামুক্ত খনন হৈ আছে প্ৰতিদিনাই হাজাৰ হাজাৰ জে চি বি পকলেণ্ডে আমাৰ পাটকাই পৰ্বতক ধ্বংস কৰি আছে সেই ধ্বংসৰ ওপৰত আপোনাৰ মন্তব্য কি সেইটো আমি পোনপটীয়া প্ৰশ্ন কৰিব বিচাৰিছোঁ পোনপ্ৰথমে আৰু ডিগবৈ বন সংল সংমণ্ডলৰ অন্তৰ্গত লেখাপানী লেখাপানী ৰেঞ্জত পুনৰ এতিয়া হাজাৰ হাজাৰ পকলেণ্ড পাহাৰৰ ওপৰলৈ অবৈধ কয়লা মুক্ত খনন কৰিবলৈ তেওঁলোকে আগবাঢ়িছে আৰু আজি কিছু মাহৰ পূৰ্বে আমি তাত গৈ পেলাই আমি দেখিলোঁ যে তাত বৰ্তমান যি কয়লা খাদৰ পৰা আৰম্ভ কৰি কয়লা ডিফুবিলাক নাছিলে ৰাস্তাটো খুব সুন্দৰ হৈ আছিলে তাৰ আগতে যাওঁতে যি ধৰণে মানে ধূলি বালি আৰু মানে এক মিনিট সময়ত মানে শ শ মানে সৰু সৰু বলেৰো পিক আপ চলিছিল সেইটো আমি মুঠেও আমি দেখা নাছিলোঁ কিন্তু ৰিচেণ্টলি অঁ দেখিছিলোঁ কিন্তু ৰিচেণ্টলি যাওঁতে আমি একেবাৰে সেইটো দেখা নাছিলোঁ আৰু খুব ভাবিছিলোঁ যে খুব ভাল লাগিছিলে কাৰণ এই বিৰুদ্ধে বহু বছৰ ধৰি মাত মতাৰ পিছত আমি ভাবিছিলোঁ যে এটা সুফল পালোঁ এটলিষ্ট আমাৰ যিখন টিপং টিপং ৰিজাৰ্ভ ফৰেষ্ট আমাৰ মানে হেৰি কি কয় লেখাপানীৰ ৰেঞ্জৰ অন্তৰ্গত টিপং টিপং ৰিজাৰ্ভ ফৰেষ্ট লালপাহাৰ ৰিজাৰ্ভ ফৰেষ্ট সংৰক্ষিত টিপং সংৰক্ষিত বনাঞ্চল লালপাহাৰ সংৰক্ষিত বনাঞ্চল তাৰপিছত আকৌ পাহাৰপুৰ সংৰক্ষিত বনাঞ্চল টিৰাপ সংৰক্ষিত বনাঞ্চল এইবিলাক তাৰ উপৰিও আমাৰ যিখিনি আমাৰ মানুহৰ মুখে মুখে চলি অহা কিছুমান নাম আছে যেনেকৈ টিপং চালি ফায়েৰিং ৰেঞ্জ বাৰ নম্বৰ বুলি কিছুমান কিছুমান নাম নাম আছে মুখেৰে চলাই এইবিলাক সকলো আমাৰ ডিগবৈ ডিভিশ্যনৰ অন্তৰ্গত লেখাপানী ৰেঞ্জত অন্তৰ্ভুক্ত এই অন্তৰ্ভুক্ত হোৱা ঠাইখিনিত আমি কিছুদিন পূৰ্বে আমি ভিজিট কৰিছিলোঁ দেখিছিলোঁ যে তাত সুন্দৰ হৈ আছে একদম ধুনীয়া হৈ আছে কিন্তু এই ৰিচেণ্টলি যোৱাকালি ৰাতি তাতে গোটেই প্ৰগ্লেম হোৱাইছে বুলি আমি খবৰ পাইছোঁ অতি এটা দুখৰ খবৰ আমি ইমান দিনৰ মাত মাতি আহিছোঁ আমি লিখিতভাৱেতো আমি ডি ডি চিক জনাই আহিছোঁ তাৰ আগতে আমি ফৰেষ্ট মিনিষ্টাৰকো লিখিতভাৱে জনাইছোঁ কিন্তু আমি কিমান কিমান আমি কিমান আমি জনাম মানে কিমান আমি ক'ম মানে মুখেৰেটো আমি কৈ আহিছোঁ মুখেৰেটো আমি এতিয়া ডিগবৈ ডিভিজনৰ ডি এফ অ'ক আমি মুখেৰে আমি বহুতবাৰ কৈছোঁ আনকি মই ফেচবুক প'ষ্টো দিছোঁ মানে মৌখিকভাৱে বহুতবাৰ কৈছোঁ যদিও কেনেকৈ বা এতিয়া ৰিচেণ্টলি মই ৰাতিপুৱা মই কথাও পাতিছোঁ ৰেঞ্জাৰ লগত তেখেতে অফিচত অহাৰ কথা কৈছে অফিচটো বহুত দূৰ হয় মোৰ ঘৰ হৈছে টিংৰাইত আৰু টিংৰাৰ পৰা লেখা পানী লৈকে যোৱাটো অসম্ভৱ আমাৰ নিচিনা তেনেকৈ আমাৰ কোনো ধৰণৰ যাবলৈ এনেকৈ বাহনো নাই ইমান দূৰলৈ যাবলৈ সেইটো কাৰণে আমি ফোনতে কথাবিলাক পাতিব বিচাৰোঁ এতিয়া গম পোৱা নাই যে কিছুমান সূত্ৰৰ পৰা খবৰ পাওঁ যে কিছুমানে ফৰ্চ কৰিছে আমাৰ বিভাগীয় কৰ্তৃপক্ষক এতিয়া মানে কথাটো একো গম পোৱা নাই যে কি হৈছে কি নোহোৱা কিন্তু আমি এটা কথাই আৰু কিছুমান মানুহে মানে জোৰ দবজ কৰিছে যে তাত আমি কয়লাখনন কৰিমেই আৰু কয়লাখনন কৰিবৰ কাৰণে প্ৰত্যেকখন গাড়ীৰ পৰা পইচাও লৈছে সেইটো এটা মই বেলেগ এটা ভিডিঅ'ত ক'ম বেলেগ এটা লাইভ ভিডিঅ'ত ক'ম যে পইচা কেনেকৈ কালেক্ট কৰে সেইটো এটা মই লাইভ ভিডিঅ'ত বেলেগ এটা ক'ম কাৰণ মই কণ্টিনিউ লাইভ কৰিম বুলি মই বাৰ ঘণ্টা বা চৌবিছ ঘণ্টাৰ পিছে পিছে মই এটা এটা লাইভ কৰিম বুলি এতিয়া ভাবিছোঁ মই যেনেকৈ আগতে পষ্টবিলাক কৰোঁ তেনেকৈ এতিয়া মই ভাবিছোঁ মুখেৰে মানে কথাখিনি মই লাইভ লাইভত কওঁ মানুহখিনিয়ে জানক ৰেকৰ্ডটো থাকি যাওক পিছত যাতে শুনি পেলাই কথাখিনি গম পায় তো এইকেইখন যিকেইখন সংৰক্ষিত বনাঞ্চল এই সংৰক্ষিত বনাঞ্চল কেইখনত পুনৰ সেউজীয়া পাহাৰ খনন কৰিবলৈ কইলা চোৰে আগবাঢ়িছে এই ক্ষেত্ৰত কিন্তু আমি এতিয়ালৈকে সঁহাৰি পোৱা নাই বন সংমণ্ডলৰ পৰা মই ডিগবৈ বন সংমণ্ডলৰ ডি এফ অ' ছাৰ আৰু আমাৰ যি লেখাপানী ৰেঞ্জৰ ৰেঞ্জাৰগৰাকীক অনুৰোধ জনাইছোঁ অতি সোনকালে যি আমাৰ যি অবৈধ কয়লাখন হ'বলৈ গৈ আছে সেই অবৈধমুক্ত কয়লাখন বন্ধ কৰিবলৈ অতি সোনকালে অনুৰোধ জনাইছোঁ আৰু সেই ঠাইত যি গাড়ী সোমাইছে সেই গাড়ীবিলাক যাতে তাৰ পৰা উলিয়াই দিয়ে সেইটো জন সেইটো অনুৰোধ জনাইছোঁ আপোনালোকৰ যিকোনো আপোনালোকক আপোনালোকৰ ওচৰত আপোনালোকৰ লগত আমি আছোঁ আপোনালোকৰ যদি কোনোবাই যদি আপোনালোকৰ ধমকি বা তেনেকুৱা ধৰণৰ যদি দিয়ে তেতিয়াহ'লে আমি আপোনাৰ লগত সদায় ছাপৰ্টত আছোঁ আপোনালোকে নিজৰ দায়িত্ব পালন কৰি যাওক বন বিভাগৰ দায়িত্ব পালন কৰি যাওক আপোনালোকে কাৰো কথা নুশুনিব আপোনালোকৰ নিজৰ আপোনালোকৰ এটা দায়িত্ব আছে নিজৰ আপোনালোকৰ চিনাকি আছে নিজৰ আপোনালোকৰ অস্তিত্ব আছে সেই অস্তিত্বক আপোনালোকে শেষ হ'বলৈ নিদিব শেষ হ'বলৈ নিদিব আপোনালোকে আপোনালোকে নিজৰ দায়িত্ব পালন কৰক আৰু আপোনালোকে যি বন ধ্বংস হৈ আছে যি সেউজীয়া পাহাৰবিলাক ধ্বংস হৈ আছে আপোনালোকে নিশ্চয় দেখিছে বন বিভাগৰ লোকে আৰু বেলেগ মানুহেও দেখিছে যে ওচৰত যোনে যায় যোনে দেখে তেওঁলোকে গম পায় যে কি ধৰণে বন ধ্বংস হৈ আছে আমাৰ মাৰ্কেটা লিডু আৰু লেখাপানীত সেইটো নিজৰ মানে চকুৰে চালেহে গম পায় সেই গতিকে মই বন বিভাগক অনুৰোধ জনাইছোঁ এই ভিডিঅ'টোৰ যোগেদি আজি মই এই ভিডিঅ'টো সেইটো কাৰণে বনাইছোঁ আৰু মই কৈ কৈ গৈ থাকিম যে পইচা কালেকশ্যন কেনেকৈ হয় অলৰেডি মোৰ গোটেইখিনি তথ্য মোৰ ওচৰত আহিছে তথ্য নহ'লেও মানে মৌখিকভাৱে তথ্য আহিছে তেনেকেতো কোনোবিলাক তথ্যবিলাক তেনেকৈ নাহে মৌখিকভাৱে তথ্যবিলাক আহিছে নিশ্চয় এইবিলাক কম এইবিলাক উদঙাব লাগিব এইবিলাক ক'ব লাগিব আৰু চব কথাই ক'ম আমাৰ যি আমাৰ যি হেৰিসকলৰ কথাও ক'ব লাগিব আমাৰ যি প্ৰতিনিধি আমাৰ প্ৰতিনিধিসকলৰ কথাও ক'ব লাগিব যে প্ৰতিনিধিসকলে কেনেকৈ অবৈধ কয়লা মুক্ত খননত কয়লা চোৰক তেওঁলোকে সমৰ্থন কৰিছে এই সকলো কথা বেলেগ বেলেগ ভিডিঅ'ত বেলেগ বেলেগ ধৰণে ক'ম আজি এই ভিডিঅ'টোত মই বিশেষকৈ ডিগবৈ ডিভিজনৰ লেখাবাণী ৰেঞ্জত যি পুনৰ যি অবৈধ কয়লা মুক্ত খনন কৰিবলৈ লৈছে পুনৰ কৈ দিছোঁ মই ৰিজাৰ্ভ ফৰেষ্ট কেইখন পুনৰ কৈ দিছোঁ লেখাপানী ৰেঞ্জৰ লেখাপানী সংৰক্ষিত বনাঞ্চল টিপং সংৰক্ষিত বনাঞ্চল টিৰাপ সংৰক্ষিত বনাঞ্চল লালপাহাৰ সংৰক্ষিত বনাঞ্চল পাহাৰপুৰ সংৰক্ষিত বনাঞ্চল টিৰাপ সংৰক্ষিত বনাঞ্চল আৰু ইয়াৰ উপৰিও আমাৰ যি মুখে মুখে প্ৰচলিত যি নাম বাৰ নম্বৰ টিপং চালি ফায়েৰিং ৰেঞ্জ আদি অঞ্চলত যিদৰে অবৈধ কয়লা মুক্ত খনন আগতে চলি আছিল আৰু মাজতে কেইমাহমানৰ কাৰণে বন্ধ আছিল সেই কয়লা মুক্ত খনন পুনৰ হ'ব হ'বলৈ গৈ আছে আৰু ইতিমধ্যে যোৱাকালি এক হেজাৰো প্ৰায় এক হেজাৰ পকলেণ্ড আৰু জে চি বি আমাৰ লেখাপানী ৰেঞ্জত সোমাইছে সেই গতিকে সেই যি গাড়ীবিলাক সোমাইছে সেই গাড়ীবিলাক তাৰ পৰা উলিয়াই দিবলৈ বন বিভাগক বিভাগীয় কৰ্তৃপক্ষক আমি অতি সোনকালে অনুৰোধ জনাইছোঁ নহ'লে যদি আপোনালোকে উলিয়াই নিদিয়ে তেতিয়া গম আমি তেতিয়া বুজিবলৈ বাধ্য হ'ম যে বন বিভাগে হয়তো সেই কয়লা চোৰ কয়লা মাফিয়াৰ লগত আপোনালোকে মিতিৰেলি কৰিলে বুলি আমি ভাবিবলৈ বাধ্য হ'ম এতিয়ালৈকে আমি ভবা নাই কিন্তু আমি ভাবিবলৈ বাধ্য হ'ম যদিহে তাতে পুনৰ যদি অবৈধ কয়লা মুক্ত খনন যদি হয় তেতিয়াহ'লে আমি আমি ভাবিবলৈ বাধ্য হ'ম যে এই যি অবৈধমুক্ত কয়লা মুক্ত খণ্ডত যিসকল মানে কয়লা চোৰ আছে কয়লা চোৰৰ লগত বন বিভাগে মিতিয়াৰলি কৰিলে তো এই মিতিয়াৰলি যাতে কেতিয়াও নকৰে এই নিৰজৰ কাণ্ড যাতে কেতিয়াও বন বিভাগে যাতে নকৰে সেইটো মই বন বিভাগৰ লোকসকলক অনুৰোধ জনাইছোঁ আৰু এইটো এটা অতি লাজৰ কথা কয়লাৰ নিচিনা চোৰৰ মানুহক তেনেকুৱা নিচিনা চোৰৰ মান চোৰ নিচিনা মানুহৰ লগত কেতিয়াও বন বিভাগৰ ইমান শিক্ষিত লোকসকলে যাতে তেওঁলোকৰ লগত মিটিয়ালি নকৰে সেইটো মই বিনম্ৰ অনুৰোধ জনাইছোঁ আপোনালোকৰ দায়িত্ব আপোনালোকে পালন কৰে আপোনালোকে কেতিয়াও ভয় নকৰিব আমি আছোঁ আপোনালোকৰ লগত প্ৰত্যেকজন ৰাইজ আছে প্ৰত্যেকজন মানুহ আপোনালোকৰ লগত আছে সেই গতিকে মই আপোনালোকক অনুৰোধ জনাইছোঁ আপোনালোকৰ নিজৰ ডিউটি আপোনালোকে পালন কৰে নিজৰ ডিউটি পালন কৰিলে আপোনালোকক খুব বেছি বেছি ট্ৰাঞ্চফাৰ কৰিব তাৰ পৰা তাৰ ওপৰত আপোনালোকক একো আপোনালোকক হিলাব নোৱাৰে কাৰণ আপোনালোক একো একোজন ভাল শিক্ষিত পঢ়া শুনা ব্যক্তি একো একোজন বন বিভাগৰ লোক ডি এফ অ' ৰেঞ্জাৰ আপোনালোকেদি একো একোজন শিক্ষিত লোক তো গতিকে আপোনালোকৰ ট্ৰাঞ্চফাৰৰ বাহিৰে একো এটা হিলাব নোৱাৰে সেই গতিকে আপোনালোকে যিমান দিন পাৰে যেনেকৈ পাৰে আপোনালোকক অনুৰোধ জনাইছোঁ আপোনালোকে যাতে আপোনালোকৰ নিজৰ দায়িত্ব পালন কৰে কইলা চোৰৰ লগত যাতে কেতিয়াও আপোনালোকে মেটেৰিয়েল নকৰে সেইটোৱে মই অনুৰোধ জনাইছোঁ পুনৰবাৰ আকৌ আপোনালোকক নেক্সট ভিডিঅ'ত আপোনালোকক নেক্সট যিটো লাইভত আপনার পুনের লগ পাম আর পুনের আকো এটা এটা জেগার কইলা লৈ পেলাই আপনার আগত কথাখিনি কম আজি লৈ মার্কেট থেকে কে মিঠুন বৰুৱাৰ ৰিপৰ্ট গণ আৱাজ আপুনি কি অল্প খৰচে বিজ্ঞাপন দিতে চান তাহলে যে বিজ্ঞাপনের বিজ্ঞাপনৰ জন্য আজি যোগাযোগ কৰক আপোনাৰ এই বাৰ্তা মুহূৰ্তৰ মধ্যে পৌঁছে যাবে লক্ষ লক্ষ দর্শকের কাছে আমাৰ সাথে যোগাযোগৰ জন্য এক ফোন কৰক